Hello guys, মানে এতিয়া আমি টিলৈ পা হোমালো হোমাই মেলি এতিয়া হৰু মৰু ৰাস্তাতে পালো মোৰ নকন এটা ভিডিঅ' কাৰণে সৰম গলো আপোনাক চাইছে দুদিন ব্লক আসাম আৰু আমি গৈ আছো এতিয়া বৰ্তমান পাওলে গৈ আছো আৰু আজি জানিও এনেও আজি 26 জানুৱাৰী 26 জানুৱাৰী ব্লক ফুৰি আহো বুলি ভাবিছো আপোনালোকে জানে ভিডিঅ'টো ৰুকো জৰা সবৰ গৰো बोला धक्का मुक्की খুব মজা পাব আহি আহি পাই গ'লোঁ এখন দলং হৈ গ'ল দলং আৰু ভঙা চিঙা দলং এখন দলঙেদি ওপৰেদি পাৰ হৈ যাম এতিয়া মই বান্ধি কিনে আপোনাৰ গোটা গোটা থৈ দিয়া জেগাত আৰু খেৰ গছজোপা দেখাব চেষ্টা কৰিম আপোনালোকক এজোপা হ'ল খেৰ গছ এজোপা ইয়াতে মানে গুৰি এতিয়া কাটে কাটি মেলি লৈ যায় লৈ কিনে বান্ধি থৈ দিয়ে আৰু মানে খেৰ কিহে কাটে এতিয়া খেৰখিনি কাটে আপোনাৰ এখন হ'ল কাঁচি এখনক কয় কাঁচি বুলি বম ডাঙৰ এই কাঁচিখনেদি মানে খেৰ কটা হয় খেৰ কাটি কিনে ঘৰত লগাবলৈ সুবিধা হয় আৰু যদি টিংপাত যদি এবছৰ যায় ন খেৰটো যাব আপোনাৰ ডেৰ বছৰ মানে সেনেকুৱা মানে 50% বেছি যাব মানে খেৰটো এনেও ভাল বহুত ভাল আৰু খেৰটো দি পানীও নপৰে আৰু গৰম দিনত বেছি গৰমো নালাগে মিডিয়ামত গৰম হয় বহুতে ভাল আপোনালোকে চেষ্টা কৰিব লগাবলৈ আৰু মই দেখাই দিছোঁ আৰু দেখুৱা মানুহে আকৌ মই সেইটো কাৰণে দেখাই দিছোঁ আৰু আপোনালোকে লগাব চেষ্টা কৰিব ফিলিংটো ল'ব ঠাণ্ডা ফিলিংটো গৰম ফিলিং মানে কেনেকুৱা হয় আৰু সেনেকৈ ল'ব আৰু মই যিমানখিনি জানো সিমানখিনি কৈছোঁ এতিয়া লগৰজনক মই সুধিম ডেপজিটক মানে এতিয়া যোনজন মালিক হয় খেৰৰ সেই তেখেতক মই সুধিবলৈ অলপ চেষ্টা কৰিম আপোনালোকে চাই থাকক হেল্ল' গাইজ মইনো কি ক'ম এইবিলাক খেৰ হইন খেৰ বুলি কয় এইবিলাক মানে ঘৰ চালি চোৱা হয় যেনে টিনপাতৰ নিচিনা আৰু টিনপাতকো বেছি লাষ্টিং কৰে বুলি ক'ব নোৱাৰি টকোপাত চিনি পায় চাগে আপোনালোকে টকোপাততকৈ বেছি লাষ্টিং কৰে মানে এইবিলাক খেৰ আৰু মোৰ লগৰজন আহি এনেকুৱা ভিডিঅ' বনাই কিবাকিবি কৰে এইটো জানো মই এনেকুৱা চেনেল এটা আছে বুলি গম পায় মই আজি মাতিলোঁ আমাৰ ঘৰত এনেকুৱা তেনেকুৱা আছে বোলো অকণমান কিবা এটা কৰিব পৰা নেকি অহা বুলি কৈ মাতিলোঁ মানে এওঁক তাৰপৰা আহিলে আৰু এইবিলাক এতিয়া এই চলি আছে আৰু
এইবিলাক মানে এই আপোনালোকে যাতে এওঁকো এনেকৈ সহায় কৰে আৰু চেনেলটো যাতে অকণমান পপুলাৰ হয় আৰু আপোনালোকে যাতে আশীৰ্বাদ কৰে আৰু সেই কামনা কৰিলোঁ মই, যাতে লগৰজন অলপমান কিবা এটা ভৱিষ্যত কামনা কৰে যেন আৰু। এতিয়া যিখিনি ক'লে শুনিলে এতিয়া মই এইখিনি দেখাবলৈ চেষ্টা কৰিছোঁ, অলপ আপোনালোকে চাওক ভাল চেনে ৱাও মস্ত। আৰু ইয়াৰ এতিয়া খেৰৰ ঘৰটো দেখাইছোঁ মই কেনেকুৱা হয়, ঘৰটো এনেকুৱা। তেনেহ'লে ভিডিঅ'টো ভাল পালে যে লাইক কৰক, শ্বেয়াৰ কৰক, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব।